কমলাবাৰী আৰু গোৱালগাঁও সংযোগী যি মাথাউৰি, এই মাথাউৰি দুগুণধাৰী অঞ্চলত চিকি যোৱাৰ পাছত বৰ্তমান সময়ত দেখুৱাইছোঁ যে আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰদেৱ গোস্বামীৰ সৈতে বৈষ্ণৱৰ দল এই স্থানত উপস্থিত হৈছেহি, এই স্থানত ৰাইজৰ লগত কথা পাতিছেহি। মই দেখুৱাইছোঁ যে যি সময়ত বৰ্তমান স্থানীয় যিসকল লোক তেওঁলোকৰ লগত দেখুৱাইছোঁ যে আন্দোলনত ভাগি পৰিছে আচলতে আউনীআটী সত্ৰলৈও যিহেতু এই মথাউৰিটো চিগি যোৱাৰ পাছত ভাবুকি আহিছে। গতিকে বৰ্তমান সময়ত সত্ৰাধিকাৰগৰাকীয়ে যিসকলৰ ক্ষতি হ'ল, সেইসকলৰ ক্ষতিৰ বুজ লৈ বৰ্তমান সময়ত এনেদৰেই বিভিন্নজনৰ খবৰ লৈছেহি আৰু অন্ন বস্ত্ৰৰ ব্যৱস্থাও কৰিছেহি এই স্থানত। যে এফালে বৰ্তমান সময়ত দেখুৱাইছোঁ যে এফালে বৰষুণ, আনফালে ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানী, আৰু এই সময়ত যিসকল লোকৰ ক্ষতি হ'ল, যিসকল লোকে বিশেষকৈ ক্ষতিগ্ৰস্ত হ'ল, যাৰ সম্পূৰ্ণ ঘৰ গুচি গ'ল এই মথাউৰি চিগোতে, সেই লোকসকলক কিছু সাহাৰ্য প্ৰদান কৰিছেহি। আৰু অসম চৰকাৰ তথা যিগৰাকী বিষয়া, সেই বিষয়াগৰাকীক যাতে এই লোকসকলক সংস্থাপন দিব পাৰে, সংস্থাপিত কৰিব পাৰে, তাৰ ব্যৱস্থা কৰিছেহি। আৰু এনেদৰে বৰ্তমান সময়ত সত্ৰাধিকাৰগৰাকীয়ে স্থানীয় যিসকল লোক ক্ষতিগ্ৰস্ত হ'ল তেওঁলোকক খবৰ লৈছেহি। সমান্তৰালভাৱে বিভাগীয় যিগৰাকী মন্ত্ৰী, তেখেতে ইয়াত পৰিদৰ্শন কৰিবলৈ আহিব আজি, আৰু এই পৰিদৰ্শন কালত যাতে অতি শীঘ্ৰে দুই মূৰ সংযোগ কৰি যাতায়াতৰ ব্যৱস্থা কৰিব পাৰে তাৰ বাবেও তেখেতে আহ্বান জনাইছে। আৰু এই স্থানত দুটাকৈ বাসগৃহ ইতিমধ্যে সম্পূৰ্ণৰূপে বিধ্বস্ত কৰি নিছে, চিনচাপ নোহোৱা কৰি নিছে। আৰু সমান্তৰালভাৱে যি এটা অংগনাবাড়ী কেন্দ্ৰ আছিলে, অংগনাবাড়ী কেন্দ্ৰটো বৰ্তমান সময়ত চিনচাপ নোহোৱা কৰি লৈ গৈছে। আৰু বৰ্তমান সময়ত এনেদৰেই সকলোৰে মনোভাৱ গ্ৰহণ কৰিছে, তেওঁলোকৰ লগত কথা পাতিছে সত্ৰাধিকাৰগৰাকীয়ে। আৰু পৰিৱেশ দেখুৱাইছোঁ আৰু মন্তব্য ল'ম সত্ৰাধিকাৰগৰাকী যদি অলপ আগবাঢ়ি আহে, কাৰণ মথাউৰিটোৰ ইফালে আচলতে যথেষ্ট এক বিপদসংকুল অৱস্থা আৰু ইয়াৰ সমান্তৰালভাৱে আৰক্ষী প্ৰশাসন ইয়াত মোতায়েন কৰা হৈছে। আৰক্ষী প্ৰশাসনে যাতে কোনো ধৰণৰ ইয়াত লোক বিশেষকৈ প্ৰৱেশ কৰিব নোৱাৰে, আৰু যি খহনীয়া যি মথাউৰিটোৰ চিগা অংশ, এই চিগা অংশলৈ যাতে যাব নোৱাৰে তাৰ ব্যৱস্থা কৰিছে। ইয়াৰ লগতে NDRF বাহিনী মোতায়েন কৰা হৈছে, যিকোনো মুহূৰ্তৰ কাৰণে এই স্থানত NDRF বাহিনী মোতায়েন কৰা হৈছে। আৰু বিশেষকৈ এই যি মুহূৰ্ত, এই মুহূৰ্ত দেখুৱাইছোঁ আচলতে যদি দেখুৱাব পৰা যায় সত্ৰাধিকাৰৰ পৰা আশীষ নিৰ্মালী গ্ৰহণ কৰিছে, প্ৰভুশ্বৰ নিৰ্মালী হিচাপে দিছে আৰু গ্ৰহণ কৰিছোঁ, আৰুনো কি ক'ব আৰু। আৰু বাকীখিনিতো সব গ'লে, যি যাবলগীয়া গ'লে প্ৰভুশ্বৰ যি দিছে নিৰ্মালী হিচাপে গ্ৰহণ কৰি লৈছোঁ। তেখেতে চৰকাৰক আহ্বান কৰিছে যে কিবা এটা সংস্থাপন কৰি দিয়া, ঘৰ দুৱাৰ বা বনোৱা কিবা কৰা, এইখিনি কৰিছে আৰু কি ক'ব। নিশ্চিতভাৱে দেখুৱাইছোঁ যে পৰিৱেশ দেখুৱাইছোঁ, তেখেতে নিজে আগবাঢ়ি গৈছে, চাবৰ কাৰণে। আৰু সত্ৰাধিকাৰগৰাকী এনেদৰে এই পৰিদৰ্শন কৰিছে, পৰিৱেশটো দেখুৱাইছোঁ। সত্ৰাধিকাৰগৰাকীয়ে নিৰ্মালী দিলে, মই গ্ৰহণ কৰিলোঁ, ভাল পাইছোঁ। প্ৰভু ঈশ্বৰ আহিছে, আমাক দেখা কৰিছে, সম্পস্তু দিছে, সুবিধা দিছে, ভাল পাইছোঁ আমি। প্ৰভু ঈশ্বৰক বহুত সুবিধা দিছে। ক'ত আছে আপোনালোক? আমি এয়া চিগামুখতে আছোঁ, জুগুণধাৰী।
আছে আলিয়া পদূলিয়া থাকিলোঁ আৰু ৰাতিটো মই এজনী অন্ধ মানুহ লৈ ৰাতিটো আলিতে বহি আছোঁ অঁ বাকীকেইজনী ঘৰত থৈ যোৱা লোৱা পলে তাৰ ৰাতি নিশ্চিতভাৱে এক হাহাকাৰ পৰিস্থিতি আৰু যি পৰিৱেশ এই পৰিৱেশ দেখুৱালোঁ সত্ৰাধিকাৰগৰাকী আচলতে এই স্থানত উপস্থিত হৈ সকলোৰে খবৰ ল'লে আৰু আমি মন্তব্য ল'ম যে এই যি দুটা মূৰ এতিয়া ওলাই আছে এইটো যাতে আৰু এক্সটেনশ্যন নহয় আৰু যাতে বাঢ়ি নাযায় এতিয়াই ক্ষিপ্ৰভাৱে ব্ৰুজ দি বা জিঅ' বেগ দি বা কি প্ৰকাৰে পাৰে তাক ইমানতে ৰাখি দিয়ক যদি আৰু বহল হৈ গৈ থাকে তেতিয়া আগলৈ চৰকাৰৰো বিপৰ্যয় হ'ব চবৰে বিপৰ্যয় হ'ব আৰু বিশেষকৈ যিসকল মানে মানুহ উচ্ছন্ন হ'ল বা বিপৰ্যস্ত হ'ল তেওঁলোকক যাতে চৰকাৰে নতুনকৈ সংস্থাপন দিয়ে আৰু সৰ্বপ্ৰকাৰ যাতে ক্ষতিপূৰণখিনি আগবঢ়াই দিয়ে আৰু এই ফুটিটো যিকোনো প্ৰকাৰে যিকোনো ত্যাগৰ বিনিময়ত বন্ধ কৰিব তেতিয়াহে মাজুলী ৰক্ষা হ'ব অকল আউনীআটী সত্ৰ বুলি নহয় প্ৰভু সকলোৰে মনৰ ভাৱ ল'লেহি আৰু আপুনি নিজে আহিলে মাজুলীৰ বান পৰিস্থিতি নিজেই অনুভৱ কৰিছে আজি জলসম্পদ মন্ত্ৰীগৰাকী আহিব কিন্তু ইয়াত ৰাইজৰ এটাই অভিযোগ আছে যে যি সময়ত খৰালি কালত মাথাউৰিসমূহৰ মেৰামতিৰ কাম কৰিব লাগে সেইসমূহ সময়মতে নোহোৱাৰ বাবে বৰ্তমানৰ নিচিনা পৰিস্থিতি অঁ সেইবিলাকতো হয়েই কিন্তু আমি নিজেই প্ৰত্যক্ষদৰ্শী আমাৰ এই সুঁতিটো যদি নিৰ্দিষ্ট সময়ত বন্ধ কৰিলেহেঁতেন এইটো দুৰ্দশা আমি নেদেখিলোহেঁতেন কিন্তু সেইটো সময়ত নকৰিলে আৰু তেখেতসকলৰ লগত মই তেতিয়া নিজেই আছিলোঁ ব্ৰহ্মপুত্ৰ বৰ্ডৰ মানুহৰ লগত নিজে মই পাৰে পাৰে ঘূৰি ফুৰিছিলোঁ আৰু সেই জিঅ' বেগবিলাক দিয়াৰ লগত মই নিজে সংযুক্ত তেতিয়া বাৰম্বাৰ কৈছিলোঁ যে আপোনালোকে অন্তত জিঅ' বেগ এইটো তুনি মুখটো বন্ধ কৰি দিয়ক এই খুঁটিটো বন্ধ কৰি দিয়ক এই খুঁটিটো বন্ধ কৰিলে বোলো আমি ৰক্ষা পাম তেখেতসকলে কিবা এটা আশ্বাস দি পেলাই কিবা এটা কৰিলে একেবাৰে নাই কৰা বুলি নকওঁ অস্বীকাৰ নকৰোঁ কিন্তু সেইটো ভাল কাম নহ'ল ভাল কাম নহ'ল মানে নহয় বা সহায় নাটো পিছৰ কথা যদি খুব স্থায়ী কাম এটা হ'লহেঁতেন তেতিয়াহ'লে এইটো বিপৰ্যয় নহ'লহেঁতেন কিন্তু সেইটো নকৰিলে সেই কথাটোকে প্ৰভু সকলোৱে উল্লেখ কৰে যে মাজুলীত যিসমূহ আঁচনি হৈ আছে সেইসমূহ কিন্তু স্থায়ী নহয় জিঅ' বেগেই হওক বা আৰ চি চি পাৰ্কো পানেই হয় সেইসমূহ স্থায়ী নহয় আৰু এবছৰ কৰা আঁচনি পিছৰ বছৰ নেদেখা নাই হয় এই কথাটো আমি সদায় নিজেই মানে প্ৰত্যক্ষদৰ্শী হিচাপে আবেদন কৰি আহিছোঁ চেণ্ট্ৰেলতো কৈছোঁ আমাৰ ৰাজ্য চৰকাৰতো কৈছোঁ সকলোকে কৈছোঁ যে আমাক অস্থায়ী কাম নালাগে আমাক স্থায়ী কাম দিয়ক বাৰম্বাৰ আমি কৈছিলোঁ যে শৈলস্পাৰ দিয়ক তাক কৈছে এইটো অসুবিধা আছে বোলো আপোনাৰ পৰীক্ষা কৰিছ শৈলস্পাৰ দি দিয়ক বোলো তাৰপিছত আমি দেখিম নহয় এতিয়া কাম দিয়া নাই কাৰণ তাৰ উদাহৰণটো আমি নিজে দিছোঁ উত্তৰ গুৱাহাটীত উত্তৰ গুৱাহাটীৰ ৰজাদুৱাৰ মণিকৰ্ণেশ্বৰৰ পৰা আমাৰ অশ্বক্লান্ত দেৱালয়লৈকে যিটো শৈলস্পাৰ দিলে যাৰ কাৰণে সেই মানে মানে খহনীয়াটো ৰৈ গ'ল আজিলৈকে একোৱেই নহ'ল সেই কথাটো আমাৰ মানে তেতিয়াৰ মুখ্যমন্ত্ৰীকো কৈছিলোঁ আৰু এতিয়াৰ মুখ্যমন্ত্ৰীকো আমি জ্ঞাত কৰিছোঁ আৰু চৰকাৰকো জনাইছোঁ বিভাগীয় কৰ্তৃপক্ষক কৈছোঁ যে সেইটোৱে উদাহৰণ অন্ততঃ উত্তৰ গুৱাহাটীৰ নিচিনাকৈ শৈলস্পাৰটো আমাৰ মাজুলীত দি চাওকচোন কোনোবাই কোনোবাই কৈছে তাৰ ভূমি ইয়াৰ ভূমিৰ মাজত পাৰ্থক্য আছে পৰীক্ষা কৰক পৰীক্ষা কৰি যদি আপোনালোক উত্তীৰ্ণ নহয় তেতিয়া আমি আপোনালোকৰ ওচৰত মানে পৰাজয় স্বীকাৰ কৰিম যিহেতু আমাৰ ভুল হৈছে কিন্তু এবাৰ পৰীক্ষা কিয় নকৰে আমি বাৰম্বাৰ কৈছোঁ যে অকল বেগ কিছুমান দি পেলাই মাজুলীখন ৰাখিব নোৱাৰিব গতিকে শৈলস্পাৰ দিয়কচোন এবাৰ আমি বাৰম্বাৰ কৈছোঁ কিন্তু আকৌ নিবেদন জনাইছোঁ যে অস্থায়ীতকৈ মাজুলীৰ স্থায়ী কাম কৰিহে মাজুলীক সুৰক্ষা দিব পাৰিব জলসম্পদ মন্ত্ৰীগৰাকী আহিব তেখেতক তেখেতৰ প্ৰতি একেটা আবেদন যে স্থায়ী কামবিলাক কৰিব লাগে নিশ্চিতভাৱে মাজুলীৰ স্থায়ী সুৰক্ষা হ'ব লাগে আৰু বৰ্তমান সময়ত আউনীআটী সত্ৰৰ সত্ৰাধিকাৰগৰাকীয়ে এই অঞ্চল পৰিদৰ্শন কৰি যিসকল ক্ষতিগ্ৰস্ত লোক তেওঁলোকক কিছু সাহাৰ্য প্ৰদান কৰাৰ লগতে ক্ষয়ক্ষতিৰ বুজ ল'লে আৰু চৰকাৰলৈ আহ্বান জনালে যে মাজুলী যিহেতু স্থায়ী সুৰক্ষা নহ'লে মাজুলীৰ সুৰক্ষা সম্ভৱ নহয় গতিকে সকলো ক্ষেত্ৰতে মাজুলীক স্থায়ী সুৰক্ষা দিয়াটো বাঞ্ছনীয় আৰু বৰ্তমান সময়ত এনেদৰেই আউনীআটী সত্ৰৰ সত্ৰাধিকাৰগৰাকী বৈষ্ণৱক সহিতে বৰ্তমান এই যি মথাউৰি চিগা অংশ পৰিদৰ্শন কৰিলেহি